ভাৰত এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ, আপুনি দেশ জ্বলাবলৈ বিচাৰিছে নেকি? এনেকৈ কৈ ঐতিহাসিক স্থানৰ নাম সলনিৰ যি আবেদন আছিল, সেই আবেদন খাৰিজ কৰিছে সৰ্বোচ্চ ন্যায়ালয়ে। এটা ডাঙৰ খবৰ জনাইছোঁ, ভাৰত এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ, এই মন্তব্য, এই কথা কৈছে সৰ্বোচ্চ ন্যায়ালয়ে। আপুনি দেশখন জ্বলাবলৈ বিচাৰিছে নেকি? ঐতিহাসিক স্থানৰ নাম সলনি কৰিবলৈ বিজেপি নেতা তথা জ্যেষ্ঠ অধিবক্তা অশ্বিনী উপাধ্যায়ে যি আবেদন কৰিছিল, সেই আবেদনৰ প্ৰত্যুত্তৰত এইদৰে মন্তব্য কৰিলে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। ঐতিহাসিক স্থানৰ নাম সলনি কৰিবলৈ যি আবেদন কৰা হৈছিল, সেই আবেদনৰ প্ৰত্যুত্তৰত এই মন্তব্য সৰ্বোচ্চ ন্যায়ালয়ে। বিজেপি নেতা অশ্বিনী উপাধ্যায়ে 1000 ঐতিহাসিক স্থানৰ নাম সলনি কৰিবলৈ আবেদন জনাইছিল সৰ্বোচ্চ ন্যায়ালয়ত। বিদেশী আক্ৰমণকাৰীয়ে দিয়া স্থানৰ নাম সলনি কৰিবলৈ আবেদন জনোৱা হৈছিল ন্যায়ালয়ত। বিভিন্ন ঐতিহাসিক স্থান লগতে বিভিন্ন পথৰ নাম সলনি কৰিবলৈ আবেদন জনোৱা হৈছিল, আৰু সেই আবেদনৰ প্ৰত্যুত্তৰত সৰ্বোচ্চ ন্যায়ালয়ৰ মন্তব্য, এয়া ভাৰতৰ ইতিহাস, ইয়াক সলনি কৰিব পৰা নাযায়, আপুনি নিজৰ ইচ্ছামতে ইয়াক কোনো কাৰণত সলনি কৰিব নোৱাৰে, কাৰণ ভাৰত এখন ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ, দেশত আন বহু সমস্যা আছে, আমি সেইবোৰতহে গুৰুত্ব দিব লাগে, এইবুলি গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে সৰ্বোচ্চ ন্যায়ালয়ে। হিন্দু ধৰ্মত কোনো কট্টৰতা নাই বুলি মন্তব্য সৰ্বোচ্চ ন্যায়ালয়ে, কাৰণ এটা নিৰ্দিষ্ট ধৰ্মক টাৰ্গেট কৰি এই আবেদন দাখিল কৰা হৈছিল। শেহতীয়াকৈ মোগল গাৰ্ডেনৰ নাম সলনি কৰি অমৃত উদ্যান কৰিছিল চৰকাৰে, তাৰ পাছতে 1000 ঐতিহাসিক স্থানৰ নাম সলনি কৰিবলৈ সৰ্বোচ্চ ন্যায়ালয়ত আবেদন জনাইছিল বিজেপি নেতা তথা জ্যেষ্ঠ অধিবক্তা অশ্বিনী উপাধ্যায়ে। আৰু অশ্বিনী উপাধ্যায়ৰ সেই ৰাজহুৱা স্বাৰ্থজনিত আবেদনৰ প্ৰত্যুত্তৰত সৰ্বোচ্চ ন্যায়ালয়ে মন্তব্য কৰি ক'লে যে কোনো কাৰণত এইসমূহ স্থানৰ নাম সলনি কৰিব পৰা নাযাব, কাৰণ এয়া ভাৰতৰ ইতিহাস, এই মন্তব্য সৰ্বোচ্চ ন্যায়ালয়ৰ। এটা গুৰুত্বপূৰ্ণ খবৰ, এটা গুৰুত্বপূৰ্ণ কথা সমগ্ৰ দেশবাসীৰ বাবে। সৰ্বোচ্চ ন্যায়ালয়ত আবেদন জনোৱা হৈছিল দেশৰ ঐতিহাসিক 1000 স্থানৰ নাম সলনি কৰিবলৈ, সেই আবেদন জনাইছিল বিজেপি নেতা তথা জ্যেষ্ঠ অধিবক্তা অশ্বিনী উপাধ্যায়ে, আৰু সেই আবেদনৰ পাছতে সৰ্বোচ্চ ন্যায়ালয়ে খাৰিজ কৰি পেলাই মন্তব্য কৰিলে যে ভাৰত এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ, আপুনি দেশ জ্বলাবলৈ বিচাৰিছে নেকি? এক প্ৰকাৰ মুখ থেকেচা খালে জ্যেষ্ঠ অধিবক্তা তথা বিজেপি নেতা অশ্বিনী উপাধ্যায়ে। কোনো কাৰণত এই 1000 স্থানৰ নাম সলনি কৰিব পৰা নাযাব, কাৰণ এয়া ভাৰতৰ ইতিহাস, আৰু এয়া আপুনি নিজৰ ইচ্ছামতে সলনি কৰিব নোৱাৰে, এইবুলি মন্তব্য সৰ্বোচ্চ ন্যায়ালয়ৰ। প্ৰায় 1000 ঐতিহাসিক স্থানৰ নাম সলনি কৰিবলৈ আবেদন জনোৱা হৈছিল সৰ্বোচ্চ ন্যায়ালয়ত, য'ত আছিল ঐতিহাসিক স্থান লগতে বিভিন্ন পথৰ নাম, যি পথসমূহৰ নাম বিদেশী আক্ৰমণকাৰী বুলি উল্লেখ কৰা হৈছে এই আবেদনত। বিদেশী আক্ৰমণকাৰীৰ নামেৰে যি ঠাইৰ নামকৰণ কৰা হৈছে, যি পথৰ নামকৰণ কৰা হৈছে, সেই পথৰ নাম সলনি কৰিবলৈ, সেই ঠাইৰ নাম সলনি কৰিবলৈ আবেদন জনোৱা হৈছিল সৰ্বোচ্চ ন্যায়ালয়ত, আৰু সেই আবেদন খাৰিজ কৰিছে সৰ্বোচ্চ ন্যায়ালয়ে, আৰু মন্তব্য কৰিছে এয়া সম্ভৱ নহয়, ভাৰত এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ, আপুনি দেশখন জ্বলাবলৈ বিচাৰিছে নেকি, এইবুলি মন্তব্য কৰি অশ্বিনী উপাধ্যায়ৰ যি আবেদন আছিল, সেই আবেদন খাৰিজ কৰিছে সৰ্বোচ্চ ন্যায়ালয়ে। ইতিপূৰ্বে মোগল গাৰ্ডেনৰ নাম সলনি কৰি অমৃত উদ্যান কৰা হৈছে, তেনেকৈ দেশত ঠাইৰ নাম সলনিৰ যি প্ৰৱণতা, সেই প্ৰৱণতা ক্ৰমাৎ বৃদ্ধি পাইছে, আৰু তাৰ মাজতেই অশ্বিনী উপাধ্যায়ে এই আবেদন কৰিছিল যে 1000 ঐতিহাসিক স্থানৰ নাম সলনি কৰিব লাগে, যি ঠাইৰ নাম বিদেশী আক্ৰমণকাৰীয়ে ৰাখিছিল বা বিদেশী আক্ৰমণকাৰীৰ ওপৰত ৰখা হৈছিল, সেই নাম সলনি কৰাৰ আবেদন সৰ্বোচ্চ ন্যায়ালয়ে খাৰিজ কৰিছে, কৈছে ভাৰত এখন ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ আৰু হিন্দু ধৰ্মত কোনো কট্টৰতা নাই।